ভয়ংকৰ আঞ্চলিক বাতৰি পঢ়িছো তাসমিয়া মুজিদে। ৰাষ্ট্ৰজোৰা কোভিড-19 ৰোগৰ প্ৰতিষেধক প্ৰদান অভিযানৰ অন্তৰ্গত 18 বছৰ ঊৰ্ধ সকলোৰে বাবে এই প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰিছে। আকাশবাণীৰ সকলো শ্ৰোতাকে কোভিড প্ৰতিষেধক গ্ৰহণ কৰি এই প্ৰতিষেধক গ্ৰহণৰ বাবে সকলোকে সহায় কৰিবলৈ আহ্বান জনোৱা হৈছে। কোভিড-19 মহামাৰীৰ বৰ্তমানৰ স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে অনুৰোধ জনোৱা হৈছে। অতি জৰুৰী নহলে ঘৰৰ বাহিৰলৈ নোলাব, ঘৰতে থাকক, মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাত মুখ পৰিষ্কাৰ কৰি ৰাখক। কোভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক। উত্তৰ প্ৰদেশৰ ঝাঁচীত আজিৰে পৰা 3-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা ৰাষ্ট্ৰ ৰক্ষা সমৰ্পণ পৰ্ব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে উদ্বোধন কৰে। ভাষণ প্ৰসংগত তেওঁ কয় যে পৰৱৰ্তী সময়ত যিকোনো প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব পৰাকৈ সশস্ত্ৰ বাহিনীসমূহ অত্যাধুনিক অস্ত্ৰ শস্ত্ৰৰে সবল ৰূপত গঢ়ি তুলিবলৈ চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ। অন্যহাতেদি প্ৰধানমন্ত্ৰী মোদীৰ উদ্যোগত ভাৰতীয় সেনাবাহিনীত মহিলাৰ স্থায়ী মোকৰণৰ বাবে সম্প্ৰতি ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলিও তেওঁ প্ৰকাশ কৰে। আজাদীৰ অমৃত মহোৎসৱ উদযাপনৰ অংশস্বৰূপে আয়োজন কৰা এই অনুষ্ঠানৰ সৈতে সংগতি ৰাখি 100খন নতুন সৈনিক স্কুল উদ্বোধন তথা NCCৰ বাবে আঁচনি প্ৰৱৰ্তনৰ লগতে প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ নামত কেইবাখনো আঁচনি তথা প্ৰকল্প উৎসৰ্গা কৰিব। আমাৰ আকাশবাণীৰ সংবাদদাতাই জনোৱা মতে অহা 19 নৱেম্বৰত ৰাণী লক্ষ্মীবাইৰ জন্মবাৰ্ষিকীৰ দিনা ঝাঁচী ফৰ্টৰ সমীপত আয়োজিত হ'বলগীয়া সামৰণি অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অংশগ্ৰহণ কৰিব। কেন্দ্ৰীয় জনজাতীয় পৰিক্ৰমা মন্ত্ৰী অৰ্জুন মুণ্ডাই নতুন দিল্লীৰ দিল্লীহাটত কালি ত্ৰিফেড আদি মহোৎসৱখনি উদ্বোধন কৰে। উদ্বোধনী ভাষণত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে জনজাতীয় লোকসকলৰ সবলীকৰণৰ বাবে নিয়োগৰ লগতে অন্যান্য সুযোগ সুবিধা প্ৰদান কৰিবলৈ প্ৰচেষ্টা গ্ৰহণ কৰি আহিছে। অনুষ্ঠানত উপস্থিত থকা স্বাধীনতা যুঁজাৰু বিৰচা মুণ্ডাৰ নাতি সুখৰাম মুণ্ডাই বিৰচা মুণ্ডাৰ জন্মবাৰ্ষিকী জনজাতীয় গৌৰৱ দিৱস ৰূপে ঘোষণা কৰাৰ বাবে চৰকাৰক ধন্যবাদ জ্ঞাপন কৰে। এই উপলক্ষে অলিম্পিক পদক বিজয়ী বক্সাৰ তথা পদ্ম বিভূষণ MC মেৰিকমক মহোৎসৱৰ ব্ৰেণ্ড এম্বেচাডৰ ৰূপে ঘোষণা কৰা হয়। 15 দিন ধৰি চলিবলগীয়া এই মহোৎসৱত 26খন ৰাজ্যৰ পৰা অহা সহস্ৰাধিক জনজাতীয় শিল্পীয়ে তেওঁলোকৰ সামগ্ৰীসমূহ প্ৰদৰ্শন কৰিব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই উত্তৰ পূৰ্বাঞ্চলৰ সকলো উগ্ৰপন্থী সংগঠনক হিংসা বৰ্জন কৰি মূলসূঁতিলৈ ঘূৰি আহিবলৈ আহ্বান জনাইছে। আজি বাক্সাত সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে হিংসাৰে কোনো সমস্যাৰ সমাধান নহয় আৰু কেইবাটাও উগ্ৰপন্থী সংগঠনে ইতিমধ্যে শান্তি আলোচনা প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিছে। আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই যুদ্ধবিৰতি চুক্তি সম্প্ৰসাৰণ কৰা ঘোষণাক মুখ্যমন্ত্ৰীয়ে আদৰণি জনাইছে আৰু পৰৱৰ্তী সময়ত পৰেশ বৰুৱাৰ সৈতে শান্তি আলোচনাৰ বাবে প্ৰচেষ্টা অব্যাহত ৰখা হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে। অন্যহাতেদি যোৱা 13 নৱেম্বৰত মণিপুৰৰ চুৰাচানপুৰ জিলাত উগ্ৰপন্থীৰ আক্ৰমণত নিহত হোৱা শ্বহীদ আছাম ৰাইফলছৰ জোৱান সুমন স্বৰ্গীয়াৰী বাক্সাৰ বৰমাত থকা ঠেকেৰাকুচি কাহিবাৰী গাঁৱৰ বাসগৃহত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে শ্বহীদগৰাকীৰ পৰিয়ালক 50 লাখ টকাৰ এখন চেক অৰ্পণ কৰে। অসম চৰকাৰৰ বিশেষ জলপানী আঁচনিৰ অধীনত চৰকাৰী প্ৰাদেশীকৃত আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত অধ্যয়নৰত 10ম, 11ম আৰু 12ম শ্ৰেণীৰ সংখ্যালঘু ছাত্ৰীসকলৰ পৰা আবেদন বিচৰা হৈছে। এই আঁচনিৰ দ্বাৰা 10ম শ্ৰেণীৰ ছাত্ৰীসকলৰ বাবে বছৰি 2000 টকা আৰু 11ম তথা 12ম শ্ৰেণীৰ ছাত্ৰীসকলৰ বাবে 4000 টকাৰ জলপানী আগবঢ়োৱা হ'ব। আবেদনকাৰীসকলে মাধ্যমিক শিক্ষা সঞ্চালকালয়ৰ ৱেবছাইট www.madhyamik.assam.gov.inৰ জৰিয়তে অথবা বিদ্যাৰ্থী মোবাইল এপ ডাউনলোড কৰি আবেদন কৰিব পাৰিব। আবেদনকাৰী পৰিয়ালৰ সৰ্বোচ্চ 2গৰাকী ছাত্ৰীয়েহে এই আঁচনিৰ অধীনত আবেদন কৰিব পাৰিব আৰু ছাত্ৰীসকলৰ নিজৰ নামত বেংক একাউণ্ট থাকিব লাগিব। অহা 25 নৱেম্বৰত আবেদন দাখিল কৰাৰ অন্তিম দিন ধাৰ্য কৰা হৈছে। অসম ৰাজ্যিক নিৰ্বাচন আয়োগে কালি জাৰি কৰা নিৰ্দেশনা মৰ্মে 2022চনৰ আগন্তুক পৌৰসভা নিৰ্বাচন আৰু ঠেঙালকছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত কৰাৰ উদ্দেশ্যে আজি লক্ষীমপুৰ জিলা উপায়ুক্তৰ সভাকক্ষত এখন সভা অনুষ্ঠিত হয়। সভা জিলাখনৰ সকলো ৰাজনৈতিক দলৰ বিষয়ববীয়াৰ লগতে পৰিষদীয় তথা পৌৰসভাৰ সংশ্লিষ্ট নিৰ্বাচনী পঞ্জীয়ক বিষয়াসকল উপস্থিত থাকে। আয়োগৰ নিৰ্দেশনাৰ ভিত্তিত ইতিমধ্যে সকলো সমষ্টি তথা পৌৰসভাসমূহৰ খচৰা ভোটাৰ তালিকা সমষ্টি অনুযায়ী প্ৰকাশ কৰা হৈছে আৰু অহা 15 ডিচেম্বৰত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ কৰা হ'ব। আজি প্ৰাথমিক তথা মাধ্যমিক শিক্ষা বিভাগৰ সৈতে ৰাজ্য চৰকাৰৰ এক পৰ্যালোচনা সভা অনুষ্ঠিত হয়। এই বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। সকলো উচ্চ মাধ্যমিক বিদ্যালয়ক উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ ৰূপান্তৰ কৰা, সকলো প্ৰাথমিক বিদ্যালয় আৰু সমীপৱৰ্তী মধ্য ইংৰাজী বিদ্যালয়সমূহৰ সমীকৰণ, সেৱা আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ সংযুক্তকৰণ ইত্যাদিকে ধৰি কেইবাটাও দিশত সিদ্ধান্ত গ্ৰহণ কৰা হয়।
ডিব্ৰুগড় মিলনজ্যোতি সংঘৰ উদ্যোগত আৰু সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সংস্থাৰ সহযোগত অহা 26 নৱেম্বৰৰ পৰা 7 ডিচেম্বৰলৈকে চকীদিঘী খেলপথাৰত দ্বাদশ গ্ৰন্থমেলাৰ আয়োজন কৰা হৈছে। 26 নৱেম্বৰত অনুষ্ঠিত হবলগীয়া উদ্বোধনী অনুষ্ঠানত মুখ্য অতিথিৰূপে অধ্যাপক মেগন নগেন শইকীয়াই অংশগ্ৰহণ কৰিব। আমাৰ আজি আঞ্চলিক বাতৰিও ইমানেই।